নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে খন্দিয়াৰ কেবাটা বিগ ব্ৰেকিং নিউজ আজি হৈছে 3 মাৰ্চ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিটো চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব ইউক্ৰেইনত মৃত্যু হোৱা ভাৰতীয় ছাত্ৰৰ তদন্ত কৰিব খুদ ৰাছিয়াই এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ মাজতে Russia's Rashtrapati Vladimir Putin লগত telephone যোগে বাৰ্তালাপ কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইয়াৰ মাজতে ৰাছিয়াই কৈছে যে যুদ্ধগ্ৰস্ত ইউক্ৰেইনত আবদ্ধ হৈ থকা ছাত্ৰ-ছাত্ৰীসকলক উদ্ধাৰ কৰিবলৈ এটা কৰিডৰ নিৰ্মাণ কৰি আছে ভাৰতত ৰাছিয়াৰ ৰাষ্ট্ৰদূত ডেনিছ অলিপোভে বুধবাৰে এই বিষয়ে জনাইছে তেওঁ লগতে কৈছে যে ইউক্ৰেইনত ভাৰতীয় ছাত্ৰৰ মৃত্যুক লৈ তেওঁলোক অতি দুঃখিত আৰু ছাত্ৰগৰাকীৰ মৃত্যুৰ তদন্ত কৰা হ'ব বুলিও মন্তব্য কৰিছে আমি সকলোৱে জানো ৰাছিয়াৰ সৈনিকৰ গুলিত নিহত হৈছিল 21 বছৰীয়া ভাৰতীয় মেডিকেল ছাত্ৰ ভাৰতে ইতিমধ্যে ইউক্ৰেইনৰ যুদ্ধগ্ৰস্ত এলেকাৰ পৰা উদ্ধাৰ কৰিবলৈ চেষ্টা কৰি আছে ভাৰতীয় লোকসকলক ভাৰতে ৰাছিয়া আৰু ইউক্ৰেইন দুয়োখন দেশকে ভাৰতীয় নাগৰিকসকলক সুৰক্ষিতভাৱে উদ্ধাৰ কৰাৰ বাবে সহায় বিচাৰিছে পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিৰোধীক ভোট দিয়া আৰু মতা গৰু কিনা একেই কথা বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে আজি মাজুলীত উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পৌৰসভা নিৰ্বাচনৰ বাবে এতিয়া কি বিৰোধী কি বৰ্তমান সময়ৰ বিজেপি চৰকাৰ প্ৰত্যেকটো ৰাজনৈতিক দলে এতিয়া উপনিৰ্বাচনৰ বাবে তৎপৰতা আৰম্ভ কৰিছে আজি মাজুলীত উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মাজুলীত উপস্থিত হৈ বহুকেটা প্ৰতিশ্ৰুতি প্ৰদান কৰিছে আৰু উন্নয়নৰ কথাও ব্যক্ত কৰিছে সভাত পৰৱৰ্তী খবৰটো হৈছে এইবাৰ উদ্ধৱ ঠাকুৰেই বিজেপিৰ প্ৰতি এতিয়া হুংকাৰ দিছে আৰু 25 বছৰে এডাল হাপ পুখি ৰাখিছে শিৱসেনাই এই মন্তব্য কৰিছে বিজেপিৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকুৰে গাখীৰ খুৱাই হাপ পুহিছিল শিৱসেনাই কিন্তু এতিয়া সেই হাপডালে শিৱসেনাক খুটিবলৈ উদ্ধত হৈছে বিজেপিৰ প্ৰতি পুনৰ এইদৰে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকুৰে মুখৰ হৈ পৰিছে বিজেপিক এডাল হাপৰ হৈতে তুলনা কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে তেওঁ লগতে কৈছে জুৱা 25 বছৰ ধৰি এই হাপডালক তেওঁৰ দল শিৱসেনাই প্ৰতিবাদ কৰি আহিছে কিন্তু সেই হাপডালে খুট মাৰিবলৈ উদ্ধত হৈছে এতিয়া বিজেপিক এইদৰে তীক্ষ্ণ কটাক্ষ কৰি ঠাকুৰে কৈছে যে বিজেপিৰ দৰে এডাল হাপক কেনেধৰণে মাৰিব পাৰি হিয়া শিৱসেনাই ভালদৰি জানে মুম্বাইত অনুষ্ঠিত এখন ৰাজনৈতিক বৈঠকত ঠাকুৰে এইদৰে মন্তব্য কৰিছে উল্লেখযোগ্য যে শেহতীয়াকৈ অহৰহ বিজেপি কটাক্ষ কৰি আহিছে শিৱসেনাই কিছুদিন পূৰ্বে ঠাকুৰে কৈছিল যে নিজকে হিন্দু ৰক্ষাকাৰী বুলি দাবী কৰি আহিলেও প্ৰকৃততে বিজেপিৰ হিন্দুত্ববাদ ভুৱা ক্ষমতাৰ বাবে কৰা বিজেপিৰ ইয়া এখন নাটক বুলি মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকুৰে এই মন্তব্য কৰিছে লগতে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকুৰে আৰু বহুকেটা মন্তব্য কৰিছে বিজেপিৰ বিৰুদ্ধে ব্ৰিটিছে যিদৰে দেবাখীৰ দাহত্ব জাপি দিছিল তেনে ধৰণে বিজেপিও সেই পৰিবেশ গুৰাই আনিব বিচাৰিছে প্ৰকৃত হিন্দুৱে কেতিয়াও ইয়াক গ্ৰহণ কৰিব নোৱাৰি বুলি মন্তব্য মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকুৰৰ উল্লেখযোগ্য যে বিজেপিৰ দৰে শিৱসেনাইও হিন্দুত্ববাদত বিশ্বাস কৰে দলটোৰ প্ৰতিষ্ঠাপক বাল ঠাকুৰৰ আদৰ্শৰ বিষয়ে সকলো জ্ঞাত বুলি মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকুৰৰ এই মন্তব্য কিন্তু মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকুৰে কৈছে যে নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হোৱাৰ পাছৰে পৰা দলটোৱে বিজেপিৰ বিৰুদ্ধাচৰণ কৰিবলৈ আৰম্ভ কৰিছে 2019 চনৰ মহাৰাষ্ট্ৰ বিধানসভা নিৰ্বাচনত দলটোৱে সম্পূৰ্ণ বিপৰীত আদৰ্শৰ এনসিপি আৰু কংগ্ৰেছৰ সৈতে মিত্ৰতা কৰিছে বৰ্তমান দলটোৱে মোদী চৰকাৰৰ চৰম বিৰোধী হিচাপে নতুন পৰিচিত লাভ কৰিছে পৰৱৰ্তী খবৰটো হৈছে বিশ্বৰ আটাইতকৈ ডাঙৰ শক্তিশালী ৰাষ্ট্ৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰাক্তন ৰাষ্ট্ৰপতি এইবাৰ ডোনাল্ড ট্ৰাম্পে পৰৱৰ্তী হকিয়নি প্ৰদান কৰিছে টাইৱানক ইউক্ৰেইনৰ যুদ্ধৰ মাজতে আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে টাইৱানক লৈ সতৰ্কবাণী প্ৰেৰণ কৰিছে পৰৱৰ্তী লক্ষ্য হ'ব টাইৱান আৰু টাইৱানৰ ফালে চীনৰ ৰাষ্ট্ৰপতি জিনপিঙে খুখেৰে চাই আছে ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে এইদৰে মন্তব্য কৰিছে আৰু হকিয়াই দিছে টাইৱানক ইয়াৰ উপৰি প্ৰাক্তন মাৰ্কিন ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে চীনৰ ৰাষ্ট্ৰপতি জিনপিঙক বুধিয়ক হিচাপে আখ্যা দিয়াৰ লগতে জিনপিঙে আফগানিস্তানৰ পৰা আমি আঁতৰি অহাটো চাই আছিল আৰু এই এতিয়া তেও আফগানিস্তানত কি কৰিব পাৰে সেই লক্ষ্যত আগুৱাইছে বুলি মন্তব্য কৰিছে ডোনাল্ড ট্ৰাম্পে উল্লেখযোগ্য যে ৰাছিয়া ইউক্ৰেইন আক্ৰমণ কৰাৰ সময়ত আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰাক্তন ৰাষ্ট্ৰপতি Donald Trump Russia Rashtrapati Putin of Budio Kaikha Diar Logote, America Rashtrapati Bortoman or Rashtrapati, Joe Biden or Koti Durbol Rashtrapati Hisape Obihito Kori, Biden or Durbol Nitir Babe Russia, Ukraine Akraman Koribolo Hahok Koriboli, Obizuku Tapan Korisil Russia Ukraine Akraman Koratu, Hompuno Hotik, Etabi, Rashtrapati Vladimir Putin or Dollar, Barutio Bidayok Obohi Kumar Singh. এই মুহূৰ্তত দিবলৈ লৈছো এটা অতি গুৰুত্বপূৰ্ণ খবৰ এফালে ৰাছিয়াক সমগ্ৰ বিশ্বই নিন্দা কৰিছে আনফালে ৰাছিয়াৰ ভ্লাদিমিৰ পুতিনৰ দলৰ এজন বিধায়কে এতিয়া ৰাছিয়াই ইউক্ৰেইন আক্ৰমণ কৰাটো সম্পূৰ্ণ সঠিক বুলি মন্তব্য প্ৰকাশ কৰিছে ৰাছিয়াৰ ইউক্ৰেইন আক্ৰমণে আজি 7 দিনে ভৰি দিছে সম্পূৰ্ণ কূটনৈতিক আলোচনাক ব্যৰ্থ প্ৰমাণ কৰি চলা যুদ্ধৰ বাবে ৰাছিয়া প্ৰবল নিষেধাজ্ঞাৰ সন্মুখীন হৈছে কিন্তু এই আক্ৰমণক সঠিক বুলি কৈছে এগৰাকী ভাৰতীয় মূলৰ ৰাছিয়ান বিধায়কেও ডক্টৰ অভয় কুমাৰ সিং ৰাছিয়াত ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাদিমিৰ পুতিনৰ দলৰ এজন সদস্য যি ভাৰতত এজন বিধায়কৰ দৰে একে দায়িত্ব পালন কৰি আছে তেওঁ ৰাছিয়াৰ পশ্চিম চহৰ কুস্কৰ এজন বিধায়ক তেওঁ দাবী কৰিছে যে ইউক্ৰেইনৰ ওপৰত ৰাছিয়াৰ আক্ৰমণ সম্পূৰ্ণ ন্যায় সংগত হেহতিয়াকৈ এটা ভাৰতীয় সংবাদ মাধ্যমক দিয়া সাক্ষাৎকাৰত তেওঁ কৈছে যে ইউক্ৰেইনক আলোচনাৰ বাবে যথেষ্ট সময় দিয়া হৈছে কিন্তু সেই সময় সম্ভৱ হৈ নুঠিল ৰাছিয়াই আক্ৰমণ কৰাৰ বাবে প্ৰস্তুত হৈছে সিদ্ধান্ত লৈছে পৰৱৰ্তী খবৰটো হৈছে ইউক্ৰেইনত দ্বিতীয়জন ভাৰতীয় ছাত্ৰৰ মৃত্যু হৈছে সমগ্ৰ ভাৰতবাসীৰ বাবে এটা দুখবৰ যুদ্ধ চলি থকা ইউক্ৰেইনত আন এজন ভাৰতীয় ছাত্ৰৰ মৃত্যু হোৱাৰ খবৰ লাভ কৰা গৈছে ইউক্ৰেইনত অধ্যয়নৰত পঞ্জাৱৰ বৰ্ণালৰ এজন শিক্ষাৰ্থী ষ্ট্ৰোকৰ ফলত মৃত্যু ঘটিছে পৰৱৰ্তী খবৰটো হৈছে এবাৰ বিজেপিৰ ফালৰ পৰা নিৰ্বাচনী প্ৰচাৰ চলাই থকাৰ সময়তে এক মন্তব্য কৰিছে কংগ্ৰেছে সদায় সংখ্যালঘু ৰাইজক বহুতিয়া কৰি ৰাখিছে বুলি দাবী কৰিছে আগত নিৰ্বাচনী প্ৰচাৰক লৈ ধুবুৰীত হাহক বিৰোধীকে ধৰি নিৰ্দলীয় প্ৰাৰ্থী নিৰ্বাচনী প্ৰচাৰ তুংগত উঠাৰ সময়তে জুৱাকালি বিজেপিৰ ৰাজ্যিক সভাপতি ভবেশ কলিতাই চহৰখনৰ দুটাকৈ নিৰ্বাচনী সভাত অংশ লৈছে দিনৰ ভাগত গুৱাহাটীৰ পৰা বিমানেৰে উপস্থিত হোৱাৰ পিছত ৰাজ্যিক সভাপতি গৰাকীয়ে প্ৰথমে ধুবুৰী জিলাৰ গৌৰীপুৰ আৰু গোলকগঞ্জত বিজেপিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ পিছত উপস্থিত হয় ধুবুৰীত ধুবুৰী ১৬টা ৱাৰ্ডৰ দলীয় প্ৰাৰ্থী সমৰ্থক আৰু সৰ্বসাধাৰণ ৰাইজৰ উপস্থিতিত চহৰখনৰ ২ নং ৱাৰ্ডৰ শংকৰদেৱ শিশু উদ্যানত আয়োজিত প্ৰথমটো সভাত নিজৰ বাখনত ৰাজ্যিক সভাপতি ভবেশ কলিতাই কৈছে যে কেৱল ধুবুৰীয়েই নহয় অসমৰ সৰ্বমুঠ ৮০খন পৌৰসভাত বিজেপিয়ে জয় হ'ব বুলি দাবী কৰে